আজি ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্রী দেৱী লক্ষ্মী পূজা। ৰাজ্যজুৰি লক্ষ্মী পূজাৰ ব্যাপক আয়োজন। লক্ষ্মী মন্দিৰসমূহৰ লগতে দুৰ্গা পূজা মণ্ডপসমূহত আয়োজন কৰা হৈছে লক্ষ্মী পূজাৰ। পূজাৰ সামগ্ৰীৰে পুৱাৰে পৰা উভয় নদী হৈ পৰিছে ৰাজ্যৰ বজাৰসমূহ। দেৱী লক্ষ্মীৰ প্ৰতিমা, নানা ৰঙী আলপনা, ধানৰ মুঠি, পদুম ফুল, কলপুলি আদিৰে ভৰি পৰিছে বজাৰ। লক্ষ্মী পূজা উপলক্ষে মা লক্ষ্মীৰ বন্দনাৰে মুখৰ হৈ পৰিছে ৰাজ্য। বুধবাৰে নিশা 9:42ৰ পৰা বৃহস্পতিবাৰে বিয়লি 4:55লৈ মিলিছে লক্ষ্মী পূজাৰ লগ্ন। এয়া হাওকচিস্থিত লক্ষ্মী মন্দিৰৰ দৃশ্য। বৃহত্তৰ বড়ো সমাজে আয়োজন কৰিছে 140 সংখ্যক লক্ষ্মী পূজা। আমাৰ পৰম্পৰাগত যিহেতু আমাৰ চলি আছে, আমাৰ তাৰমানে আগতে আচলতে ফাগুনত পাতিছিলোঁ। ফাগুনৰ পৰা এতিয়া আমি কি কৰিছোঁ, আমাৰ এতিয়া বৰ্তমানে এই লক্ষ্মী পূজাৰ লগে লগে আমি পূজাখন দুৰ্গা পূজাৰ পিছতে আমাৰ যিটো আছে দুদিনৰ পিছতে হয় বা পাঁচদিনৰ পিছত হয়, সেই গতিকে এতিয়া 3 দিনৰ পিছত হৈছে। এতিয়া আমি তাৰ কাৰণে আমি এই লক্ষ্মী পূজাখন পতা উদ্দেশ্য। ওদালগুৰি জিলাৰ কলাইগাঁৱৰ বজাৰতো বিভিন্ন ধৰণৰ পূজাৰ সামগ্ৰীৰে ভৰি পৰিছে বজাৰ। পূৰ্বৰ তুলনাত এইবাৰ কিছু পৰিমাণে বজাৰ ম্লান পৰা পৰিলক্ষিত হৈছে যদিও নিৰাশ হোৱা নাই ব্যৱসায়ীসকল। ধৰ বেচা বিক্ৰী অলপ হৈছে, কিন্তু যিমানখিনি হ'বলগীয়া আছিল সিমানখিনি হোৱা নাই। ধুনীয়া বজাৰ, বেচা বিক্ৰীও ধুনীয়া হৈছে, গোটেইখিনিয়ে মানে ধুনীয়া পাইছোঁ ৰাতিপুৱাৰ পৰা। কেনেকুৱা মানুহ, কিমান আহিছে বা কেনে মানুহৰ সমাগম কেনেকুৱা আৰু কি কি আনিছে? মানুহ যথেষ্ট আছে। মোৰ আজি অনাৰ ভিতৰত ঔটেঙা আছে, তামোল আছে, পাণ আছে, নেমু টেঙা আছে, অমিতা আছে। শিৱসাগৰত লক্ষ্মী আইৰ প্ৰতিমা, মাটিৰ চাকি, ধানৰ থোক ক্ৰয় কৰিবলৈ মুক্তিনাথ চাৰিআলিৰ বজাৰত ভিৰ কৰিছে বহু গ্ৰাহকে। লক্ষ্মী পূজাৰ কাৰণে যিখিনি হেৰি যাৱতীয় লক্ষ্মী গোসানী লাগিব, তাৰপিছত তোমাৰ ধান চিৰা লাগিব, এয়া ল'বলৈ আহিছোঁ, এতিয়া ল'ম। এয়া চাকি কিনিছোঁ আৰু কিনিব কিনিব আহিছোঁ বজাৰ কৰিব। দৰ দামটো বহুতেই বাঢ়িছে আগৰবিলাকৰ বছৰৰ তুলনাত, এইবাৰ অত্যন্ত বেছি। আগতে যিবিলাক চাকি আমি ধৰক 20 টকা দৰ্জন আছিল, এইবাৰতো 50 টকা দৰ্জন কৈছে। মঙ্গলদৈ বৰুৱাপাৰা লক্ষ্মী মন্দিৰত 2-দিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে লক্ষ্মী পূজা। আৰু আজি এই লক্ষ্মী ধনৰ ৰজা লক্ষ্মী দেৱীক ইয়াতে গোটেই মঙ্গলদৈ দৰঙৰ ৰাইজ আহি ইয়াতে পূজা কৰে। আৰু ইয়াত গোটেই যিটো লক্ষ্মী আইৰ মূৰ্তি আছে, এইটো মাৰ্বল পাথৰৰ মূৰ্তি। ঢেকীয়াজুলিৰ মা লক্ষ্মী শিল্পালয়ত 50টা লক্ষ্মী মৃন্ময় মূৰ্তি বিক্ৰী কৰিছে মৃৎশিল্পীয়ে। এইবছৰ 50টা মূৰ্তি বনাইছোঁ, লক্ষ্মী মূৰ্তি সময় পোৱা নাই কাৰণে। অইন বছৰ এনেই 60-70টা বনাওঁ, এইবছৰ 50টা বনাইছোঁ। বাইহাট চাৰিআলিৰ দ্বিগুণপাৰ গাঁৱৰ মা লক্ষ্মী মন্দিৰত পুৱাৰে পৰা ভিন্ন কাৰ্যসূচীৰে চলি আছে লক্ষ্মী দেৱীৰ আৰাধনা। এইদৰে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত দেৱী লক্ষ্মীক কৰা হৈছে আৰাধনা। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।